নমস্কাৰ বন্ধুসকল, আমাৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি কথা পাতিম LPG ছাবচিডিৰ বিষয়ে। LPG ছাবচিডি আপুনি কেনেদৰে ঘৰত বহিয়েই অনলাইন চাব পাৰিব এই বিষয়ে আপোনালোকক জনোৱা হ'ব। আপুনি আৰু বেংকৰ ওচৰত যাব নালাগে, আপোনাৰ গেছ ডিষ্ট্ৰিবিউটৰৰ ওচৰত যাব নালাগে, ঘৰত বহিয়ে আপুনি LPG ছাবচিডি আপুনি গ্ৰহণ কৰিব পাৰিব বা কেনেকৈ চাব পাৰিব এই বিষয়ে আপোনাক জনোৱা হ'ব। মাত্ৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাব আৰু অনুগ্ৰহ কৰি লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব। তাৰ কাৰণে আপুনি আপোনাৰ মোবাইল বা লেপটপত যি ব্ৰাউজাৰ আছে, যিকোনো ব্ৰাউজাৰ এটা লৈ যাব। মই ইয়াতে গুগল ক্ৰম ব্ৰাউজাৰত গৈছোঁ, তাত ডাবল ক্লিক কৰিছোঁ। কৰাৰ লগে লগে মোৰ এই পেজটো খোল খাইছে। তাত মই চিম্পলি google.com টাইপ কৰিছোঁ। ইয়াত মই মাই LPG লিখিছোঁ। মাই LPG লিখাৰ লগে লগে ইয়াত মাই LPG হোম বুলি এটা পেজ খোল খাইছে। মাই LPG হোমটো খোল খোৱাৰ লগে লগে আপুনি ৰাইট হেণ্ডত চাব, তিনিটা চিলিণ্ডাৰ দেখিবলৈ পাইছে একাধিক্ৰমে, ভাৰত গেছ, ইণ্ডিয়ান অইল। আপুনি যিহেতু ইণ্ডিয়ান অইল আমাৰ ইয়াত বেছিকৈ চলি আছে এই অঞ্চলত, গতিকে ইণ্ডিয়ান অইলৰ চিলিণ্ডাৰটোৰ ওপৰত আপুনি ছিলেক্ট কৰিব বা ক্লিক কৰিব। আপুনি এইখিনি আপোনাৰ এণ্ড্ৰইড মোবাইলতে কৰিব পাৰিব। আজিকালি যিহেতু এণ্ড্ৰইড মোবাইল সকলোৰে হাতত আছে, এইখিনি কৰাৰ পিছতে আপুনি দেখিবলৈ পাইছে অন্য এখন পেজ খোল খাইছে। এই অন্য পেজখনৰ আপুনি বেলেগ কোনো ক'তো যাব নালাগে, আপুনি লেফ্টফালে LPG ছাৰ্ভিচ বুলি আছে, LPG ছাৰ্ভিচৰ আপুনি 6 নম্বৰ ঘৰটোলৈ আহিব। তলফালে আহি 6 নম্বৰ ঘৰটোলৈ আহিব। তাতে আপুনি 6 নম্বৰ যিটো ঘৰ আছে, গিভ ইয়'ৰ ফিডবেক অনলাইন, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে অন্য এখন পেজ খোল খাইছে। আপুনি এভিয়েশ্যন পাইছে, অন্য কিবা কিবি অপশ্যন পাইছে, এইবিলাক আমাৰ ছিলেক্ট কৰাৰ দৰকাৰ নাই। আমি যিহেতু LPG বিচাৰিছোঁ, LPGত আপুনি ছিলেক্ট কৰিব, চিলিণ্ডাৰটোৰ ওপৰত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ লগে লগে আপোনাৰ কমপ্লেইন ডিটেইলছ আহিছে, প্ৰব্লেম কেটেগৰি এণ্ড পাৰ্চনেল ডিটেইলছ টু বি ফিল্ড ইন দ্য নেক্সট স্ক্ৰীণ বুলি আহিছে। আপুনি ইয়াত বেলেগ একো লিখিব নালাগে, মাত্ৰ লিখিব গেছ ছাবচিডি বুলি লিখিব। মই ইয়াত লিখিছোঁ গেছ ছাবচিডি। গেছ ছাবচিডি লিখি আপুনি প্ৰচিড কৰিব। প্ৰচিড কৰোঁতে আপোনাৰ অন্য এখন পেজ খোল খাইছে, ছিলেক্ট কেটেগৰি বুলি আহিছে। কেটেগৰীৰ আপুনি 7 নম্বৰ যিটো অপশ্যন আছে, 7 নম্বৰ অপশ্যনটো ছিলেক্ট কৰিব। ছাবচিডি ৰিলেটেড আপুনি ছিলেক্ট কৰাৰ লগে লগে অন্য এখন পেজ খোল খাইছে, ছাব কেটেগৰি বুলি, ৰাইট হেণ্ড ছাইডত। তাত আপুনি ছাবচিডি নট ৰিচিভত ক্লিক কৰিব। হেল্প আছ টু আইডেণ্টিফাই ইউ বুলি এখন স্ক্ৰীণ খোল খাইছে। তাতে আপুনি যিটো নম্বৰ, মোবাইল নম্বৰ আপোনাৰ LPGত আপোনাৰ ৰেজিষ্টাৰ হৈ আছে গেছ বুকিঙত, সেই নাম্বাৰটো লিখি দিব। মই মোৰ নাম্বাৰটো লিখি দিছোঁ। মোৰ নাম্বাৰটো লিখি দিয়াৰ পিছতে মই ইয়াত ছাবমিট কৰিছোঁ। ছাবমিট কৰোঁতে আপোনাৰ কিছু সময় লাগিব এই স্ক্ৰীণখন খোল খাওঁতে, কিছু সময় মূৰতে এই স্ক্ৰীণখন খোল খাব আৰু আপুনি দেখিবলৈ পাব আপুনি LPG ছাবচিডি কোনটো মাহত কিমান পাইছে, ইয়াত আপুনি গম পাব, বা আপুনি এই মাহত ছাবচিডি পাইছে নে নাই এই সকলো কথা আপুনি গম পাব। এয়া মোৰ যিটো পৰ্টেল হয়, মোৰ যিখিনি ছাৰ্ভিচ ৰেকৰ্ড আছে এই গোটেইখিনি ইয়াত খোল খাইছে। মোৰ নাম আহি গৈছে, মোৰ মোবাইল নাম্বাৰ আহি গৈছে, এড্ৰেছ আহিছে, মোৰ ডিষ্ট্ৰিবিউটৰৰ নাম আহিছে, আৰু মোৰ কোনটো মাহত কিমান টকা সোমাইছে বা কেতিয়া মোৰ অৰ্ডাৰ, কেছ মেমো নাম্বাৰ কিমান আছিলে, কোনদিনা মই চিলিণ্ডাৰ লৈছোঁ, এই গোটেইখিনি আপুনি ইয়াত চাব পাৰিব। এতিয়া আপুনি ইয়াৰ পৰাই যিহেতু আপুনি চাব পাৰিছে, আপুনি বাৰে বাৰে বেংকত গৈ বা আপোনাৰ ডিষ্ট্ৰিবিউচৰ ওচৰত গৈ আপুনি লাইন ধৰি থকাৰ কোনো প্ৰয়োজন নাই। আপুনি ঘৰত বহিয়েই খুব সুন্দৰকৈ অনলাইন আপোনাৰ গেছ যিটো ছাবচিডি পইচা চৰকাৰে দিছে, সেই পইচাটো সোমাইছে নে নাই আপুনি বৰ ধুনীয়াকৈ চাব পাৰিব। বন্ধুসকল, এইখিনিয়ে আছিল গেছ ছাবচিডিৰ বিষয়ে। আৰু আগলৈ নিশ্চয় আপোনালোকক অন্য বহু ভাল তথ্যৰ বিষয়ে আমাৰ এই ইউটিউব চেনেলত আপোনালোকক নিশ্চয় জনাম। বন্ধুসকল, অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিব।